মৈত্ৰৰ এটা মন্তব্য পৰিপূৰক শব্দ হিচাপে যৌন নিৰ্যাতনৰ বিপৰীতে মিষ্টাৰ গগৈ লিখিবলৈ টুইটাৰত পৰামৰ্শ আগবঢ়াইছিল মহুৱা মৈত্ৰই ৰিপ্লেচমেণ্ট শব্দৰ ছিৰিজ এটাৰ প্ৰথমটো টুইট বুলি উল্লেখ কৰি সেই টুইটত মন্তব্য কৰিছিল আৰু তাৰ পিছতে এতিয়া এই ধৰণৰ মন্তব্যৰে অসমীয়া আৰু অসমক চূড়ান্ত অপমানসূচক মন্তব্য কৰা বুলি চূড়ান্ত অপমান কৰা বুলি জাঙুৰ খাই উঠিছে বিভিন্ন ব্যক্তি জাঙুৰ খাই উঠিছে স্বাভিমানী অসমীয়া এই মুহূৰ্তত আমি তিতাবৰলৈ লৈ যাম দৰ্শকক প্ৰতিক্ৰিয়া তিতাবৰবাসীয়েও ব্যক্ত কৰিছে সংযুক্ত হৈছো আমাৰ সাংবাদিক অনমোল যাদৱৰ সৈতে অনমোল প্ৰতিক্ৰিয়া দেখা গৈছে চাৰিওফালে হয় কিতাছে এটা কথা উল্লেখ কৰিব লাগিব তিতাবৰত যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মোৰ লগত আছে ৰাইজৰ দলৰ তিতাবৰৰ সম্পাদক আৰু এজন আহোম সমিতিৰ এজন বিষয়ববীয়া যথেষ্ট তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কৈছে মহুৱা মৈত্ৰক গ্ৰেপ্তাৰৰ দাবী জনাইছে আৰু সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমাৰ তেওঁ বিচাৰিব লাগে আৰু অতি শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী জনাইছে মই তেওঁৰ পৰা পোনে পোনে প্ৰতিক্ৰিয়া ল'ম অতি সমগ্ৰ অসমতে প্ৰতিক্ৰিয়া যি সৃষ্টি হৈছে কি ক'ব এই মুহূৰ্তত চাওক এইটো অতি দুৰ্ভাগ্যজনক বিষয় মহুৱা মৈত্ৰৰ যিটো বক্তব্য এই বক্তব্যটোৰ জৰিয়তে তেওঁ সমগ্ৰ অসমীয়া জাতিটোক বৃহত্তৰ অসমীয়া জাতিটোক অপমান কৰিছে আচলতে এইটো এটা আমি ইয়াৰ তীব্ৰ গৰিহণা জনাইছোঁ আৰু লগতে অনুৰোধ কৰিছোঁ ভাৰত চৰকাৰ তথা অসম চৰকাৰ পশ্চিমবংগ চৰকাৰকো অনুৰোধ কৰিছোঁ যে ইমিডিয়েটলি খুব তাৎক্ষণিকভাৱে মহুৱা মৈত্ৰক গ্ৰেপ্তাৰ কৰিব লাগে নহ'লে কি হ'ব সমগ্ৰ অসমতে ইয়াৰ এটা বিৰূপ প্ৰভাৱ পৰিব জাতি জনগোষ্ঠীৰ মাজত খেলিমেলি লাগিব আনটো কথা হ'ল আজি চাওক আমি বেংগলী জনগোষ্ঠী ইয়াতে যথেষ্ট মানুহ আছে সেইসকলকো আমি নিজৰ বুলি ভাবোঁ তেওঁ পশ্চিমবংগৰ তৃণমূল কংগ্ৰেছৰ পৰা আহিছে তৃণমূল কংগ্ৰেছৰ ইতিমধ্যে ইয়াতে ভেটি খোপনি পুতিছে এতিয়া কি হ'ল তেওঁলোকৰ পৰা আমি এটা কথা বুজি পাইছোঁ যে এই যে দলটো এই দলটোৱে যে প্ৰকৃততে অসমীয়া জাতি বেয়া পায় সেই কথাটো কিন্তু আজি প্ৰমাণ হৈছে আৰু দ্বিতীয়তে তৃণমূল কংগ্ৰেছৰ আমাৰ মমতা বেনাৰ্জী বাইদেউক অনুৰোধ জনাইছোঁ যে আপুনি ইমিডিয়েটলি তাইক এৰেষ্ট কৰাৰ ব্যৱস্থা কৰক আপোনাৰ যিটো দল এই দলটোক তেওঁ অপমান কৰিছে এইটো কেৱল অসমীয়া জাতিটোক অপমান কৰা নাই আৰু মই এটা অতি ভাবিছোঁ অতি দুৰ্ভাগ্যজনক বিষয় এইটোৱে যে এনেকুৱা ধৰণৰ প্ৰতিনিধিবিলাক কেনেকৈ জনপ্ৰতিনিধি হিচাপে পাৰ্লিয়ামেণ্টলৈ যাব পাৰে যে তেওঁলোকৰ ন্যূনতম জ্ঞান কোনো নাই অসমীয়া অসমৰ ওপৰত বৃহত্তৰ আহোম জাতিটোৰ ওপৰত তেওঁৰ কোনো ন্যূনতম জ্ঞান নাই অসমত আহোম জনগোষ্ঠী যিটো ইয়াৰ এটা ঐতিহাসিক ভেটি আছে পৃথিৱীয়ে চিনি পায় সোতৰবাৰকৈ মোগলক পৰাস্ত কৰা একমাত্ৰ জাতি অসমীয়া জাতি অসমে বৰভেটি নিৰ্মাণ কৰা এই আহোম জাতি বা এই গগৈ উপাধিৰ গোটেই বৃহত্তৰ জাতিটোকে কৈছোঁ মই গতিকে এই জাতিটোক তেওঁ চিনি পোৱা উচিত আছিলে আৰু তেওঁ সাংসদৰ যোগ্য নহয় মই হয় এটা কথা আপোনাক সুধিম এই গোষ্ঠী সংঘৰ্ষবিলাক এনেদৰে মন্তব্য তেওঁলোকে যে কৰে এনেদৰে মন্তব্যৰ পৰা হ'ব খুব সুন্দৰ কথা কৈছে এনেকুৱা ধৰণৰ মন্তব্যবিলাকে আচলতে আমাৰ ভাতৃত্ববোধটো প্ৰায় আঁতৰাই নিছে আমাৰ মাজত যিটো আমাৰ সমন্বয় হ'ব লাগে সমন্বয়ৰ পৰা আমাক আঁতৰাই নিছে আৰু এই ধৰণৰ আন এনেকুৱা ধৰণৰ এই তেওঁ কোৱা শব্দটো আনপাৰ্লিমেণ্টেৰী হয় কাৰণ এই শব্দটোৱে আমাৰ ভাতৃত্ব দূৰ কৰাই শেষ কৰাই নহয় আমাৰ গণতন্ত্ৰত এই বিৰূপ প্ৰভাৱ পেলাব গতিকে যি সময়ত বৃহত্তৰ জাতিটোৱে ভাৰতবৰ্ষৰ সকলো লগতে মিলি চলাৰ কথা চিন্তা চৰ্চা কৰিছে বা জাতিটো ৰক্ষা কৰাৰ ক্ষেত্ৰত কাম কাজ কৰি আহিছে এনেকুৱা সময়ত এই তৃণমূল কংগ্ৰেছৰ এই নেত্ৰীগৰাকীৰ বক্তব্যই বিৰূপ প্ৰভাৱ পেলাব আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিৰূপ প্ৰভাৱ পেলাব ভাৰতৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াত বিৰূপ প্ৰভাৱ পেলাব আমাৰ যিটো সংসদীয় যিটো ব্যৱস্থাপনা তাৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাব আৰু কেন্দ্ৰ চৰকাৰক মন্তব্য তেওঁ কৰিছে অনমোল খুব তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে এই ধৰণৰ শব্দ ছেক্সুৱেল হেৰেছমেণ্ট মানে মিষ্টাৰ গগৈ যেতিয়া ক'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ অনমোল যেতিয়া তেওঁ এই ধৰণে ক'ব আচলতে ক'ৰবাত এয়া সূচাব নেকি যে সেয়াও প্ৰতিপন্ন কৰা হৈছে ক'ৰবাত এনেকুৱা দেখুওৱা হ'ব যে অসমীয়া জাতিৰ যি গগৈ উপাধিটোকে ম্লান কৰা নহয় অসমীয়াসকলকে তেওঁলোকৰ ভাৱমূৰ্তি ম্লান কৰিছে এনেকুৱা এটা শব্দ ব্যৱহাৰ কৰি গগৈ মানে এতিয়া ক'ৰবাত তেওঁ যি ধৰণে লিখিছে কোনোবাই যদি এই ধৰণে আচলতে ভাবি লয় তেনেহ'লে কি হ'ব আপুনি মই কল্পনা কৰিব পাৰিছোঁ গগৈ মানে কি ছেক্সুৱেল হেৰেছমেণ্ট নেকি গগৈ মানে কি যৌন নিৰ্যাতন নেকি তেওঁ এয়া চৰম অপমানসূচক মন্তব্য কি ক'বলৈ বিচাৰিছিল বা কিয় এই ধৰণৰ মন্তব্য কৰিলে স্বাভাৱিকতে এই ধৰণে জাঙুৰ খাই উঠিছে বিভিন্নজন ঋষেশ্বৰ বৰুৱা আছে আমাৰ সৈতে সংযুক্ত হৈ ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ হয় নিশ্চয়কৈ মহুৱা মিত্ৰৰ যি টুইট সেই টুইটৰ পিছতে সমগ্ৰ ৰাজ্যৰ লগতে ডিব্ৰুগড়ো প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত মোৰ কাষত আছে এজন বিহু বিচাৰক তথা বিভিন্ন সমাজকৰ্মী হিচাপে পৰিচিত ৰাজীৱ গগৈ কিছু সময় পূৰ্বে আপোনাৰ পৰা কিছু কথা জানিছিলোঁ পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ যে এনেকুৱা হ'ব নেকি যে গগৈ মানে ছেক্সুৱেল হেৰাছমেণ্ট বা কেনেকুৱা ধৰণৰ আচলতে এই কথাটো বৰ লজ্জাজনক কথাৰ পশ্চিমবংগৰ এগৰাকী সাংসদ মহুৰা মৈত্ৰই যিখিনি কথা টুইট যোগে বা সংসদত তেওঁলোকে উপস্থাপন কৰিছে এইটো এটা লজ্জাজনক কথা আৰু গতিকে আমি অসমৰ
আহোম হিচাপে বুলি নহয়, অসমৰ গোটেই জাতি জনগোষ্ঠী হিচাপে গগৈ উপাধিক লৈ যিখিনি শব্দ কৈছে মিষ্টাৰ গগৈ অৰ্থাৎ ছেক্সুৱেল লৈ কিনে এনেকুৱা ধৰণৰ শব্দবিলাক কৈছে, গতিকে এইবিলাক শব্দ কিন্তু সংযোগ নহয়। গতিকে সংসদত বিভিন্ন কথা আলোচনাৰ মাজেৰে যে এটা জাতিক অপমান কৰিব পাৰিছে, অকল জাতি বুলি নহয় গোটেই অসমৰ ৰাজ্যখনক অপমান কৰিছে, এইটো অপিহল সঁচা কথা। কাৰণ গগৈ উপাধি যিটো মিষ্টাৰ গগৈ ছেক্সুৱেলত লিখিবৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছে, এইটো এটা বৰ ঘৃণনীয় শব্দ। আৰু তেওঁলোকে, মই আশা কৰোঁ যে এনেকুৱা শব্দবিলাক প্ৰকাশ কৰি কেনে গোটেই ৰাজনীতি, য'ত নীতি নাথাকে তাত ৰাজনীতি বুলি কোৱা মানে এতিয়া বুজিবলৈ আমি চেষ্টা কৰিছোঁ, বুজিছোঁ। গতিকে আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে এইটো বিষয়ৰ ওপৰত অতি শীঘ্ৰে এটা ব্যৱস্থা গ্ৰহণ কৰক। কাৰণ এইটো কাৰণে গ্ৰহণ কৰিব লাগে যে অকল আহোমখিনিকে তেওঁ এনেকুৱা ধৰণৰ অপমান কৰা নাই, গোটেই অসমৰ জাতিৰ লগতে অসমখনকে তেওঁ অপমান কৰিছে, এইটো বৰ ডাঙৰ কথা। গতিকে এনেকুৱা কথাবিলাকে মানুহক এটা বিভ্ৰান্তি সৃষ্টি কৰি কেনে সমাজত যে মানে কিছুমান আপোনাৰ এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰোৱাই যে জাতিক লৈ মানে কিছুমান কণ্ডল লগোৱাই, তেওঁলোকে কিছুমান সমস্যালৈ যে লৈ যায় এইবিলাক ব্যক্তিয়ে লগোৱাই। কাৰণ পশ্চিমবংগৰ লিখা এগৰাকী, তেওঁ অসমৰ অধ্যয়ন কি কৰিছে, অসমৰ কথা কি জানিছে তেওঁ? গতিকে অসমৰ গোটেই অধ্যয়ন কৰক, অসমৰ অধ্যয়ন কৰাৰ পিছত অসমৰ ইতিহাস অধ্যয়ন কৰক, তাৰপিছত কওক গগৈ। আমি মৈত্ৰী বুলি ক'লে বেলেগ শব্দ হ'ব পাৰে, আমিতো কোৱা নাই তেওঁলোককে আজিলৈকে অসমৰ কোনোবাই কৈছে নেকি? গতিকে এনেকুৱা ধৰণৰ শব্দবিলাকে গোটেই অসমৰ ৰাজ্যক বিভ্ৰান্তিত কৰিছে। অকল গগৈ যে আহোমসকলে লিখে সেইটো নহয়, বিভিন্ন জনজাতিৰ মাজতো গগৈ উপাধি লিখা নথকা নহয়। কাৰণ ইতিহাসৰ পাতনি চাবলৈ গ'লে বিভিন্ন 1228 খ্ৰীষ্টাব্দৰ পৰা বৰ্তমানলৈকে যিখন ৰজা দা ডাঙৰী আছিল তেখেতসকলে বৰ্তমান 7 ৰাজ মাৰি 1 ৰাজ কৰিছিল, অৰ্থাৎ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে অসমৰ জাতি হৈছিলে, গঠন হৈছিলে প্ৰক্ৰিয়া। মুংডুং চুমখাম অৰ্থাৎ সোণালী দেশৰ অসম আমি এখন, গতিকে এইখন অসমক লৈ কেনে তেওঁ পশ্চিমবংগত থাকি বিতৰ্ক সৃষ্টি কৰিব? আৰু আমাৰ ইয়াত যিসকল মানে তৃণমূলৰ সাংসদ আছে বৰ্তমান, ৰিপুণ বৰা ডাঙৰীয়া, এজন কি অসমীয়া নহয়? গোটেই অসমখনক মানে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে, আৰু সেই মানুহজন এতিয়া নিয়ব দৰ্শক হৈ বহি আছে। মই আশা কৰোঁ অসমত যিমান দল সংগঠনৰ প্ৰক্ৰিয়া আৰু ৰাজনৈতিকভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াত এটা ব্যৱস্থা গ্ৰহণ কৰক, লাগিলে আইনৰ কাষলৈ যাওক, আইনৰ প্ৰক্ৰিয়া লওক। আমি সকলো ৰাইজ আছোঁ, গতিকে আমি অসমৰ ৰাইজে এটা কথাই জানো যে অসমক কেতিয়াও মাহিয়াই দৃষ্টিৰে কোনোবাই কটু মন্তব্য ক'লে যে আমি বহি থকা চুপ থকা মানুহ নহয়। আৰু যিহেতু আমি অসমীয়াৰ আৰু আহোম হিচাপে আমাৰ তেজ আছে, আৰু এইখিনি আমি জনাইছোঁ চৰকাৰক, যদি তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিম ডিব্ৰুগড়ৰ পৰা সেয়া প্ৰতিক্ৰিয়া। আৰু প্ৰতিক্ৰিয়া এইধৰণে উজনি অসম বুলিয়েই নহয়, চাৰিওফালে হৈছে প্ৰতিক্ৰিয়া। আৰু দুগৰাকীকৈ তেওঁলোকৰ মুঠা ফুটা ব্যক্তি আছে, সুস্মিতা দেৱ আছে, লগতে ৰিপুণ বৰা আছে, আৰু দুয়োগৰাকীয়ে এই ধৰণে এতিয়া কি ধৰণে প্ৰতিক্ৰিয়া তেওঁলোকে লয়, বা মহুৱা মন্ত্ৰৰ যি মন্তব্য, তাৰপিছত তেওঁলোকে অসমত ডেমেজ কণ্ট্ৰল কি ধৰণে কৰে, বা ইমেজ মেক অভাৰ তেওঁলোকে কি ধৰণে কৰে, সেয়াও লক্ষণীয় হৈ পৰিব। ৰিপুণ বৰাৰ কমেণ্টলৈ আমি অপেক্ষা কৰিম। কিন্তু এই মুহূৰ্তত সঁচাকৈয়ে মহুৱা মন্ত্ৰই নক'বলগীয়া এটা শব্দ কৈ পেলাই, নক'বলগীয়া নিলিখিবলগীয়া এটা শব্দ লিখি পেলাই সঁচাকৈ বিতৰ্কৰ মাজত সোমাই পৰিছে, য'ত সহজভাৱে লোৱা নাই অসমীয়াই, জাঙুৰ খাই উঠিছে অসমীয়া সমাজ। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট সোফা আয়ুর্বেদিক চূর্ণ। পেট সোফা, প্রতিদিনে মজা। মই দিয়া মুখ্যমন্ত্রী দিয়া একই কথা, যদি মুখ্যমন্ত্রী বেলেগে পঠাই দিয়ে এইটো বেলেগ কথা বাৰু। হেৰইনসহ গ্ৰেপ্তাৰ কৰা হৈছে এগৰাকী বিধায়কৰ আত্মীয়, কাৰক্ষীৰ জালক পৰিছে বিধায়ক সিদ্দিক আহমেদৰ আত্মীয়। কৰিমগঞ্জত জব্দ কৰা হৈছে কেইবা কোটি টকাৰ হেৰইন, এখন বাহনৰ পৰা জব্দ কৰা হৈছিল এই বৃহৎ পৰিমাণৰ হেৰইনখিনি, আৰু অতি কৌশলেৰে তেলৰ টেংকিৰ ভিতৰত চেম্বাৰ বনাই লৈ অনা হৈছিল এই হেৰইনখিনি। আফতাৰ হুছেইন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে আফতাৰ হুছেইনক, আৰু ধৃত আফতাৰ হুছেইন হৈছে সিদ্দিক আহমেদৰ খুৰাকৰ ল'ৰা। ঢলচৰা পঞ্চায়তৰ প্ৰাক্তন সভাপতি আব্দুৰ হুকুৰৰ পুত্ৰ আফতাৰ, আৰু বাহনখনৰ তেলৰ টেংকিৰ পৰা জব্দ কৰা হৈছে প্ৰায় 4 কোটি টকাৰ এই হেৰইনখিনি।
বাবে আজিও এটা অন্য সফলতা মানে ড্ৰাগ বিৰোধী অভিযানত, কাৰণ আজি আমি জাষ্ট মানে আমাৰ ইনপুট এটা আছিলে যে মিজোৰামৰ পৰা পাথাৰকান্দি অঞ্চলত এটা ড্ৰাগছ কনচাইনমেণ্ট আহি আছে, সেইমতে এই বাৰাইগ্ৰামৰ এই অঞ্চলত আমি এটা অপাৰেশ্যন লঞ্চ কৰা হ'ল আৰু এই বলেৰো বাহন এখন ৰখোৱা হ'ল। ৰখাই পেলাই এতিয়া যোনটো এজন মানুহক এৰেষ্ট কৰা হৈছে তেওঁক যেতিয়া ইণ্টাৰগেট কৰিছোঁ, ইণ্টাৰগেট কৰি পেলাই আমি পাইছোঁ যে এই বলেৰো যোনখন বাহন তাৰ যোনটো তেলৰ টেংকি ফিউৱেল টেংক আছে তলত, এই ফিউৱেল টেংকটো আমি খুলি পেলাই যেতিয়া খুলি চালোঁ তাত প্ৰায় 40টামান কেছ হেৰোইন আমি জব্দ কৰিছোঁ আৰু এই যোনটো টায়াৰৰ বেক চাইডেও এটা কেছ মানে এটা বক্সৰ পৰা প্ৰায় 7টামান বক্স আমি হেৰোইন জব্দ কৰিছোঁ। প্ৰায় টোটেল এৰাউণ্ড 470 বা 500 আধা কেজিমান হেৰোইন, বজাৰ মূল্য প্ৰায় 3-4 কৰোৰমান হ'ব। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাম কৰিমগঞ্জলৈ। সংযুক্ত হৈছে আমাৰ সাংবাদিক গৌৰীশ নন্দীৰ সৈতে। গৌৰীশ নন্দী, কৰিমগঞ্জত বিধায়কৰ আত্মীয়ৰ, বিধায়কৰ ক'বলৈ গ'লে ভাতৃয়ে হ'ব খুৰাকৰ ল'ৰা, আৰু খুৰাকৰ ল'ৰাৰ হাতৰ পৰা জব্দ কৰা হৈছে ছিদ্দিক আহমেদৰ, খুৰাকৰ ল'ৰাৰ পৰা জব্দ কৰা হৈছে 4 কোটি টকা মূল্যৰ ড্ৰাগছ। হয় গীতাশ্ৰী, দেখা গৈছে যেন করিমগঞ্জ জেলাত কিন্তু সঘনাই আরক্ষীয় যে নেশাজাতীয় সামগ্রী বাজেয়াপ্ত করে আছে, আর দেখা গৈছিল যে কালির যে হিরোইন জব্দ এয়া কিন্তু অধিক তাৎপর্য, কেনো এই যে যে সরবরাহকারী তেও হইছে প্রাক্তন মন্ত্রী তথা বর্তমান বিধায়ক ছিদ্দিক আহমেদর ঘনিষ্ঠ আত্মীয়। তেও যেজন আফতার হোসেনক আটক করা হয়েছে তেও হইছে ছিদ্দিক আহমেদর খুড়ায়েকর লড়া, গতিকে এই ঘটনাল কিন্তু যথেষ্ট তাৎপর্য বহন করে। আর কব লাগবে যে কিছুদিন পূর্বে এনেদরে বুজন পরিমাণের ড্রাগস জব্দ হয়েছিল, আর কিন্তু এগারী অগপ নেতা হেলাল আহমেদ খানোর যে খুড়ার লড়া ইয়াতে যে আটক করা হয়েছিল, গতিকে যে রাজনৈতিক নেতাসকল কিন্তু জড়িত থাকে, তেওঁলোকৰ যে আত্মীয় স্বজনে কিন্তু এনেদৰে কিবা এটা হয়তো কাৰণ থাকিব পাৰে, বা তেওঁলোকে হয়তো যে ৰাজনৈতিক প্ৰভাৱ দেখুৱাই প্ৰভাৱ বিস্তাৰ কৰি তেওঁলোকে এনে কৰি আছে, এনেদৰে কিন্তু প্ৰশ্ন ৰাইজৰ মাজত এতিয়া আহিব ধৰিছে, কিয়নো যদি এনেকৈ বাৰ বাৰ যদি এনেকৈ যে বৃহৎ পৰিমাণৰ যি নেচাজাতীয় সামগ্ৰী জব্দ হয় তেতিয়া কিয় তেওঁলোক ৰাজনৈতিক নেতাৰে আত্মীয় হ'ব লাগে, ইয়ালৈ কিন্তু প্ৰশ্ন কৰি আছে চবে। আৰু যদি কালি দেখা যায় যেন এই যে আফতার হোসেন তেওঁৰ পিতৃও কিন্তু ইয়াতে ধলচৰা গাঁও পঞ্চায়তৰ এগৰাকী সভাপতি আছিলে, আৰু ইমান বুজন পৰিমাণৰ ড্ৰাগছ, আৰু এই যে ড্ৰাগছখিনি কিন্তু মিজোৰামৰ পৰা অধিকাংশই কিন্তু মিজোৰামৰ পৰা লৈ অহা হয়, আৰু ই কৰিমগঞ্জ জিলাসহ আনহান বা বহুত সময় শুনা যায় যেন বাংলাদেশতো পাচাৰ কৰা হয়। কালি ড্ৰাগছখিনিও এনেদৰেই আছিলে, এখন বলেৰো পিকআপ লৈ তেওঁলোকে মিজোৰামৰ পৰা ড্ৰাগছখিনি লৈ আনিছিলে, আৰু যি আৰক্ষী অধীক্ষকে আমাক জানিব দিছে তেওঁলোকৰ হাতত গোপন সূত্ৰ আছিলে, আৰু গোপন সূত্ৰৰ পমখেতি তেওঁলোকে একেবাৰে যে গাড়ীৰ নম্বৰ সকলো তেওঁলোকৰ হাতত তথ্য আহি পৰিছিলে, সেই হিচাপে বাৰীগ্ৰামত তেওঁলোকে বাহৰ পাতি বহি থাকে, আৰু সেই সময়তে পুলিচে তেওঁক আটক কৰিবলৈ সক্ষম হয়। ড্ৰাগছ আৰু বুজন পৰিমাণৰ ড্ৰাগছ প্ৰায় আধা কেজি হিৰইন, যাৰ বজাৰ মূল্য প্ৰায় 4 কোটি টকা, গতিকে বুজন পৰিমাণৰ ড্ৰাগছ ইয়ালৈ চাঞ্চল্যকৰ কথা যে বিধায়কৰ আত্মীয়ৰ পৰা, এতিয়া বিধায়কৰ আত্মীয় হোৱাৰ সুবাদতে ক'ৰবাত এনেকুৱা কৰিলে নেকি, ৰাইজৰ মনত এই ধৰণৰ আচলতে বুবু বাবা চলিছে, চৰ্চা চলিছে, বিধায়কৰ আত্মীয় এতিয়া ধৰা পৰিছে ড্ৰাগছৰ সৈতে, এলা পেচা নহয় 4 কোটি টকাৰ ড্ৰাগছ আৰক্ষীয়ে ধৰিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ গৌৰীশ নন্দী, আমাক সবিশেষ আপুনি জনালে। বান গল কিন্তু দুর্দশা কমা নাই বান আক্রান্তর, এতিয়া প্রায় 1.5-1 ফুট পর্যন্ত ডাঠ বালির তরপত আছে খেতিপথার, সেই খেতিপথার সমূহত এই বালি আঁতরায় তেওঁলোকে খেতি কত করব, দুধনৈর উপরতলার কৃষকসকলের মাজত সেই কোনো ব্যস্ততাই নাই আসলে, তেওঁলোকে এক প্রকার মূরে কপালে হাত দি থাকি বহি থাকিবলগীয়া হয়েছে, দিনটোত এবার পথার লৈ গৈছে আৰু বেজার মনেৰে কেবল মাটিডরা চাই নিরাশ মনেৰে উভতিছে, খেতি তাত কেনেকৈ করব হাহাকার অবস্থা, এয়া তাত খেতিপথারর কোনো লক্ষণেই নাই, যেন সম্পূর্ণরূপে মরুভূমিত পরিণত হয়েছে। প্রায় 2 মাহে কর্তৃপক্ষ তথা প্রশাসনে কোনো ব্যবস্থা গ্রহণ নকৰিলে কৃষকসকলৰ সকাহ দিয়াৰ বাবে আৰু এতিয়াও প্রায় 1000 কৃষিভূমি বালিৰে পৰিপূৰ্ণ। আৰু এই মুহূৰ্তত আমি পোনে পোনে গৈছোঁ দুধনৈলৈ, সংযুক্ত হৈছে আমাৰ সাংবাদিক অৰূপ নাথৰ সৈতে। অৰূপ, মৰুভূমিৰ দৰে পৰিৱেশ এটা হৈ পৰিছে চাৰিওফালে।
হয় গীতাশ্রী, আসলে খেতি পথার নে মরুভূমি হেয়াত প্রথম অবস্থা চালে আসলে ধরব নয় আর কোনো নৈর আসলে বালিশর এয়া নহয়। আর মানে যে দৃশ্য দেখুয়া মানে এটা উপরতলা গাঁও সেই পথারত উপস্থিত আছো, যখন পথারত আসলে এটা মাটি চহাব পড়া নাই কৃষক সকলে, আহারমহিয়া পথারত আসলে ব্যস্ততা নাই কৃষকর, রুয়নি আহিব পড়া নাই পথারলে, আর দেখবলে পাওয়া গেছে এটা হতাশ মন হয়ে পড়া যে কৃষক সকল পথারলে আহিছে আর উভতিব লগা হয়েছে কেবল ঘরলে। আর ইয়ার যে দৃশ্য মানে চাই, আপনি যান দূরলকে চাই সিমান দূরলকে কিন্তু কত এখন হাল বয়া মানুষ নেদেখ, কোনো এজন কৃষক নেদেখ এই বিশাল পথারখানত, আর এনে ধরনের বালিরে পরিপূর্ণ হয়ে পড়েছে গোটে পথারখন। মই ইয়ার পূর্বে কইছিল যে জেঠমহিয়া বান, এই জেঠমহিয়া বানতে কিন্তু এই পথারখনত এনে ধরনের বালি পড়েছিল, প্রায় দেড়ের পরা দুই ফুট পর্যন্ত বালি পড়ে পেলায় এই পথারখন পুতি পেলাইছিল। আর এই তার পিছতে কিন্তু জেলা প্রশাসনে হোক বা বিভাগীয় কর্তৃপক্ষ হোক কোনো কিন্তু এই কৃষকসকলের খবর লোক কারণে এবার আহরি নহলে, আর যখন কৃষকর আসলে এই পথারখনতে সমস্ত মাটিখিনি আছিল, যে কৃষিভূমি আছিল সেই সকল কৃষক কিন্তু এই বারিষা হাল জুড়ব নয়, ইয়াতে হতাকাত ভুগিবলগা হয়েছে, কারণ যে বছর জোড়া খেতি এই মাটির পরে তখনকলে উৎপাদন করে বা বছর জোড়া যে ভাত তখনকলে চাউল বা ধান ইয়ার লাভ করে, কিন্তু এই বেলে কিন্তু ইয়াতে কোনো ধরনের খেতি করবা পরিবেশ নাই, আর যার ফলত এনে ধরনের আপনাদের আপনি প্রত্যক্ষ করেছে চাও গীতাশ্রী আসলে মরুভূমি সদৃশ এক হয়ে পড়েছে উপরতলা গাঁওর এই পথারখন, আর এনে ধরনের আসলে দেড় দুই ফুট পর্যন্ত বালি পড়ে গেছে গোটে সমগ্র পথারখনত। গতি কৃষক সকল সদায় পথারলে আহিছে কিন্তু তখনকলে আসলে নিরাশ হয়ে ঘরলে উভতি বলা হয়েছে, আর যদি কেইদিনমানের কথা চাও আমি বরষুণও কিন্তু যথেষ্ট কম পরিমাণে হয়েছে গোয়ালপাড়া জেলাখনত, আর তারপরে কিন্তু প্রখর রোদ আর এনে ধরনের আসলে এক খরাঙত পড়েছে বলে কলেও ভুল কোয়া নহব গোটেই উপরতলা গাঁওর যে পথার সমূহ আছে, গতি কৃষক সকল আছে তখনকলের মই মন্তব্য লোক কারণে চেষ্টা করি অকান আগুয়া আহিলে সুবিধা হব। কি কব আসলে এনে ধরনের দেখবলে পাওয়া গেছে যে খেতি পথার সমূহ আসলে আপনার গোটে বালি পড়ে শেষ হয়ে গেছে, কি ধরনের খেতি করার কথা চিন্তা করেছিল বা এটা কি করব? চক এই যে জেঠমহিয়া আমার বানর কবলত দুধনৈ নদীর এই উপরতলা গাঁওর যে মঠাউরি ভাঙি আমার যখন খেতি পথারত পালারে পুত গল, এই পুত যাওয়ার ফলত এই উপরতলাবাসী রাইজর লগতে বহুত অঞ্চলের ক্ষয়ক্ষতি হয়েছে, আর উপরতলাবাসী খেতিয়ক রাইজর যিখিনি খেতি পথার আছিল এই খেতি পথারখিনি বর্তমান বালির তলত থকা হেতুকে আমি খেতি করিবর কারণে ইয়াত কোনো খেতিয়ক অহা নাই, আর লগতে এই বালিখিনি সরকারি পক্ষর পরা ইয়ারপর আতরাই ফেলোয়ার পরা আসলে তেওঁলোকে এই ধরনের হা হমুনিয়া কাড়িবলগিয়া হয়েছে, কেনো সন্মুখত তেওঁলোকৰ খেতি পথারখনে নাই না আছে আছে কেবল বালিয়ে মরুভূমি সদৃশ পরিবেশ, কি করব হাহাকার এটা কৃষকর দুধদৈ কৃষকর দরে একে অবস্থান বহু ঠাইর কৃষকর বান যাওয়ার পিছত। ধন্যবাদ অরূপ আমাক পরিবেশ দেখালে। ইয়ারে হইতে সময় হল বিদায় লওয়ার, নমস্কার।